বাংলাদেশত ছাত্র লীগ নিষিদ্ধ উল্লাখিত বৈষম্য বিরোধী ছাত্র আন্দোলনৰ নেতৃত্ব ঢাকা বিশ্ববিদ্যালয়ৰ ঐতিহাসিক মধুৰ কেন্টিনত গৰু ছাগলী লৈ বৈষম্য বিরোধী ছাত্র আন্দোলন নেতৃত্বৰ উল্লাস গৰু লৈ শ্লোগানত মুখৰ মধুৰ কেন্টিন সাদ্দাম ভাই আহিছে ইনান ভাই আহিছে লগত লৈ অহা গৰু ছাগলীৰ সৈতে ছাত্র লীগৰ সভাপতি সাদ্দাম হুসেইন আৰু সাধাৰণ সম্পাদক শেখ ৱালী আসিফ ইনানক ৰিজালে বৈষম্য বিৰোধী ছাত্র আন্দোলনৰ সমৰ্থকে 23 অক্টোবৰত মহম্মদ ইউনুছ নেতৃত্বাধীন অন্তৰ্বৰ্তীকালীন চৰকাৰে নিষিদ্ধ কৰিলে আৱামী লীগৰ ছাত্র সংগঠন ছাত্র লীগক নিষিদ্ধ কৰাৰ আনন্দত গৰু ছাগলীৰ মাংস ভক্ষণ কৰাৰ কথা ঘোষণা কৰিছে বৈষম্য বিৰোধী ছাত্র আন্দোলনৰ সমন্বয়ক আব্দুল কাদেৰে গৰু ছাগলী লৈ ছাত্র লীগ বিৰোধী শ্লোগান দিয়া দৃশ্যই হাঁহিৰ খোৰাক জগাইছে ছ'চিয়েল মিডিয়াত বিপৰীতে এই ঘটনাই সংখ্যালঘু লোকৰ মাজত সৃষ্টি কৰিছে তীব্র প্ৰতিক্ৰিয়া 1921 চনত পিতৃ আদিত্য চন্দ্ৰৰ সৈতে মিলি ঢাকা বিশ্ববিদ্যালয়ত মধুসূদন দেই খোলা কেন্টিন সাহিত্য চিনেমা আৰু গানৰ মাধ্যমেৰে আজিও জনাজাত হৈ আহিছে মধুৰ কেন্টিন নামেৰে সেই মধুৰ কেন্টিনত ভক্ষণ কৰিবলৈ অনা গৰু আৰু ছাগলী সুমুৱাই আনি ছাত্র লীগ বিৰোধী শ্লোগান দিয়া ঘটনাক গৰিহণা দিছে আত্মগোপন কৰি থকা আৱামী লীগৰ সমৰ্থকে News Desk Report, News 18, Assam Northeast.